কইনার লগত ডিম্পু বৰুৱা যাব আমি ঘৰ আছো নলবাৰী আৰু নলবাৰী বুলি কওঁতে বুজি পাইছে চাগে কাৰ ঘৰত যাম হয় ডিম্পুদাৰ ঘৰত যাম মানে ভাবিছো যিহেতু ময়ো ধৰক সেই আৰু ভিডিঅ' বনাওঁ তো মোৰ প্ৰফেশ্যনৰ লগত মিলা ইফালে আহা মোৰ প্ৰফেশ্যনৰ লগত মিলা ধৰক মই ভাল পোৱা মানুহ এজনকে মানুহে কি পাব তো আমি দুইটা এতিয়া ডিম্পুৰ ঘৰলৈ যাম বিয়াত মাতিবলৈ ন তো দি দিৰ বিয়াত মাতিব মই মোৰ বিয়াত মাতিম তো বিৰাট বেছি এক্সাইটেড হৈ আছোঁ তো জানেইতো আপোনালোকে ডিম্পুদা বহুত বেছি ব্যস্ত থাকে ব্যস্ত মানুহ আজি কিবাকৈ টাইমকণ মিলাইছোঁ আৰু নে কি কোৱা মানে আমাৰতো সদায় টাইম আছে কিন্তু তেখেত ব্যস্ত থাকে ন তো সেয়া আৰু আজিতো ভাল লাগি আছে নে কি বিয়াৰ কাৰণে মানুহ মাতিব যাম তাকো মই নিজে তো আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আৰু আমি গাড়ীলৈ আহিছোঁ তাতে থৈছোঁ গাড়ীখন আমাৰ লগত দি লগৰ এজনে যাব তো সেই পাৰ্কখন মোৰ বিৰাট ভাল লাগে তো ভাবিলোঁ আজি ভিডিঅ'টো ইয়াৰ পৰাই ষ্টাৰ্ট কৰোঁ মস্ত ৰ'দ চশমাযোৰ পিন্ধি লওঁ তো দুইটাই ব্লেক ব্লেক টুইনিং কৰি আহিছোঁ মানে চশমাযোৰ কালাৰ তো বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তো যাব লাগে গাইজ যাব লাগে দেৰি হৈ গৈছে নাই জোৰকৈ লগা নাই লাহেকৈ দিছোঁ দিয়ে মানে ভাবিলে গাড়ীখনত লাগিলে নেকি ক'ৰবাত ৰ'বা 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 এইখন আছে এইখন মৰাই নাই তো যাওঁ আৰু নে কি কোৱা আৰু আমাৰ লগত আছে পাৰ্থ বলক গৈ আছো ডিম্পুদাৰ ঘৰলৈ আৰু কিমান কিলোমিটাৰ আছে চাওঁ লোকেশ্যন চাই চাই যাই আছো আৰু কিমান দেৰি আছে চাওঁ ফোনটো 8 কিলোমিটাৰ আছে চাওঁ এইফালে দেখুৱা ফোনটো এইফালে আৰু 8 কিলোমিটাৰ আছে যাই আছো সেই সেই দহটক লগ পাম আজি ন এক্সাইটেড নে দি তুমিতো এনেও এক্সাইটেড মই আছো ন তুমি মোৰ কাৰণে এক্সাইটেড নে নে মানে না ইটো এনেও ফুৰিব গলে এক্সাইটেড হৈ থাকে মানে কি ফুৰিব গলে যতেই ফুৰিব নাযাওঁ আমি যতেই নহওঁ আমি যতেই গলেও এক্সাইটেড যতেই গলেও এক্সাইটেড মানে ইমানেই ফুৰি ভাল পাই দুইটা একে এনেও এক্সাইটেড হা এনেও এক্সাইটেড এনেই আৰু তো আজিতো আৰু মই বেছি এক্সাইটেড ন তো আজি এই দুখন মেইন মানে এই দুখনতে আছে নিমন্ত্ৰণ যিটো আমি দিবলৈ আহিছোঁ ডিম্পু বৰুৱাক এইখন হ'ল ডি চিঠি আপোনালোকে দেখা নাছিল ন ডি চিঠিখন এইখন ডি চিঠি এইখনো বাৰু ময়ে চইচ কৰিছোঁ তাৰপিছত এইখন হ'ল মোৰ মানে অকণ পিংকি পিংকি চাইডত ৰাখিছোঁ মোৰ চিঠিখন এইখন দেখিছে বাৰু আপোনালোকে ৰখিব নোৱাৰা হৈ গৈছে একদম দমোৱা দমোৱা ইমান দবাব নালাগে লাহে লাহে শ্ল'লি শ্ল'লি দবোৱা বুলি কোৱাৰ লগে লগে পূৰা দবাই দিছে একেবাৰে তো এয়া আৰু গৈ আছোঁ নলবাৰীৰ ৰাস্তাটো খুব ধুনীয়া কিন্তু এতিয়া মানে আগতে অকণমান বেয়া আছিল বাৰু কিন্তু এতিয়া হাজুটো নলবাৰী যোৱাৰ যোনটো ৰাস্তা হয় একদম পূৰা ফাইন ৰাস্তা হৈছে সেইটো এটা ধুনীয়া ইনফৰ্মেশ্যন দিলোঁ আপোনালোকক যদিহে কেতিয়াবা হাজু হৈ আহিম বুলি ভাবিছে হাজু হৈ আহিব কাৰণ ৰাস্তা বিৰাট বেছি ধুনীয়া হয় তো ডিম্পুদাৰ ঘৰত আজি ফাৰ্ষ্ট টাইম গৈছোঁ আগতে বহুত লগ পাইছোঁ বহুত ভিডিঅ' বনাইছোঁ কিন্তু ঘৰত গৈ আছোঁ আজি ফাৰ্ষ্ট টাইমৰ কাৰণে তো সেইকাৰণে আমাৰ অসমীয়া মানুহৰ কথা আছে নহয় ফাৰ্ষ্ট টাইম ধৰক কি আৰু গ'লে বা লগ পালে কিবা এটা দিব লাগে বুলি ৰীতি ৰিৱাজ তো এটা লৈ আহিছোঁ সৰু চাই গিফ্ট ইয়াতে এটা টি চাৰ্ট আছে ডিম্পুদাৰ কাৰণে বিয়াত এইটো পিন্ধি আহিলে হ'ল ডিম্পুদা টাইম দিছিলোঁ 4 বজাত যাই পাম বুলি আৰু চাওক 3:52 হৈছে মানে পূৰা কাটাক কাটি 4 যাম সি ভাবিব বা ছোৱালী বেলেগ দে 4 আহিম বুলি কৈছে 4 আহি পাইছে একদম টাইম কা পাক্কা আজি মই এনে মোক দিয়ে কমপ্লেইন কৰি থাকে ন ইমান দেৰি কৰা ইমান দেৰি কৰা আজি পূৰা টাইম কা পাক্কা আৰু এয়া আহি পালোৱে প্ৰায় আৰু নলবাৰী ইয়াতে থিয়েটাৰ লাগি আছে কি বৃন্দাবন থিয়েটাৰ এইবিলাক থিয়েটাৰে থিয়েটাৰ গাইজ থিয়েটাৰ থিয়েটাৰ হেঙুল থিয়েটাৰ এইফালে দেখিছে যতীন বৰা হৈ গৈছোঁ এইটো চক বজাৰৰ ৰাস্তা আৰু এইটো ৰাস্তা দিয়ে আমি এতিয়া যাম ডিম্পুদাৰ ঘৰত থিয়েটাৰ ৰুদ্ৰাক্ষ এইটো দেখিছেনে মাজৰাতি মমতাজ এইফালে য'ত চাইনবোৰ্ডখন আছে এইটোৱে ডিম্পুদাৰ ঘৰ তো ডিম্পুদা আই এম কামিং ডিম্পুদা হাই হেল্ল' নমস্কাৰ ৱেলকাম টু নলবাৰী কি খবৰ খুব ভাল খবৰ তাৰপিছত আজি ফাইনেলি ডিম্পুদাৰ ঘৰত এনে বাৰু লগ পাওঁ কেতিয়াবা কেতিয়াবা কিন্তু ঘৰত মানে আজি ফাৰ্ষ্ট টাইম ন আৰু আগন্তক বিয়ালৈকে শুভেচ্ছা থাকিল বিয়া চিঠিখন আজি পাম ফাইনেলি আজি ফাইনেলি বিয়া চিঠি পাব বিয়াত মাতিব আহিছোঁ কিন্তু যাবই লাগিব বিয়াত দিৰ বিয়াটো মোৰ বিয়াটো যাব লাগিব দুদিন মানে
নহয় মানে মোৰটো কইনা ৰিসেপশন, তাৰটো ধৰা মানে কইনা ধৰা দুটা ৰিসেপশন, তুমি দুদিন আহিবই লাগিব। বেলেগ বিয়া নহয় বাৰু, কইনা এটাই। বাকী ৰাস চাইছা নাই? ৰাস চালো একদিন, খামাবাড়ি নি আহিছে, এইবাৰ নলবাৰীৰ ৰাসত গম পাইছি, আশ্ৰাণীও আহিছে, অলপমান মানে নলবাৰীৰ ৰাস খানি পেলাই ডাঙৰ হৈছে। ডিম্পুদাৰ ৰুমটো হোৱাইট, পিন্ধিছেও টি চাৰ্ট হোৱাইট, আৰু ময়ো আনিছোঁ হোৱাইট, পিন্ধি আছে, এইফালে বগা, ৰুমটো বগা, চব বগাই বগা। তো সেইকাৰণে মই দিয়াচোন, দিয়া বগাটো দিয়ে দিওঁ আগতে, এইটো দি আৰু মোৰ ফালৰ পৰা সৰু গিফ্ট তোমালে, বিয়াত পিন্ধি আহিবা। দিছো আৰু গেৰান্টি, মই এইটোৱে পিন্ধি যাম বিয়াত, আৰু বগা, এইটো বগা দিছো, তুমি বগা ভাল পোৱা কাৰণে। এতিয়া আচল কামটো কৰি লওঁ, মানে বিয়াত মাতি লওঁ। ধন্যবাদ। আৰু এটা হট নিউজ আছে, মানে কি, মোৰ কইনাৰ লগত ডিম্পু বৰুৱা যাব। বিশ মিনিট ডিম্পু বৰুৱা মোৰ লগত যাব, বুজিছেনে? তো সেইকাৰণে বিয়াৰ ভিডিঅ'বিলাক চাব লাগিব, আপোনালোকে কণ্টিনিউ চাই থাকিব, পুৰা একদম ধামাকা ধামাকা পাব। মানে এইখনেই হ'ল একদম আৰাম চেয়াৰ, য'ত বহি কিনে হে দোস্ত ৱেলকাম টু মাই ডিম্পু ব্লগ বুলি কয়, এইখনে সেইখন চকী, তাকতো চিনিয়ে পাই বাৰু ন। তো এইখন এইখন আৰাম চকী য'ত এইখন এইখনত বহিও বহুত বেছি কমফৰ্টেবল হয়, এইখন ধুনীয়া। বৰমাই, আণ্টি বুলি নকওঁ দিয়ক, ইংলিছ ইংলিছ নহয় আৰু অসমীয়া, বৰমাই ধুনীয়াকৈ চাহ বনাই আনিছে আমাৰ কাৰণে। ডিম্পুদাহঁতৰ বৰমা একবাৰ দেখাই দিওঁ, আজি প্ৰথম একো নহয়, আপোনাক ইমান ধুনীয়া লাগিছে। এয়া হ'ল বৰমা, ইমান মৰম লগা, ইমান ধুনীয়াকৈ চাহ তাহ বনাই দিছে, সেইকাৰণে মৰম লগা বুলি কৈছোঁ বাৰু। আমাৰ এতিয়া বিয়াত যাব লাগিব, যাবনে নাই? নিশ্চয় যাম, একদম যাব লাগিব। ঠিক আছে, এতিয়া চাহটো খাই লওঁ নে কি কয়, চাহটো ঠাণ্ডা হ'ব নহ'লে। তো এয়া বৰমাই আমাৰ কাৰণে চাহ কৰি আনিছে, লগত আছে পিঠা, এইটো ফকা পিঠা বুলি কয়, ফকা পিঠা। তো এতিয়া ডিম্পুদাৰ ঘৰত ফকা পিঠা খাব লৈছে, ফকা পিঠা আমাৰ বিয়াৰ ৰিমাইণ্ডাৰ যোনটো হ'ব, মানে পুৰা ছেট কৰি থলে, কাৰণ ইমান দিয়কচোন ইনভিটেশ্যন আহি থাকে, হয় না? আমাৰতো সেইটোৱে আৰু, মানে কি পাহৰি নাযায়, ভাল কথা। কিন্তু সৰু সৰু বস্তুবোৰ এতিয়া চোফা চেটযোৰ মোৰ হাইয়েষ্ট ভাল লাগিছে, বিয়াত মানে একদম ভাল লাগিছে আৰু, ৰুমটোৰ লগত মিলিছে, পইচা দিছে, কেচ দিছে, কেচ কেচেদি কিনিছে, কি যৌতুক নহয়, আৰু তুমি যৌতুক নলবাও বিয়া পাতিলে, আজিকালি বন্ধ হৈ গৈছে। কিন্তু গাইজ, মই দি আছো যৌতুক, মানে মোৰ পৰা ল'ব বিচৰা নাছিল, মই আকৌ নিজে নিজে দিছো, এই আৰু চফা আৰু বেড ভাল লাগিছে, এইটো লৈ যৌতুক প্ৰথা অসমত লাহে লাহে ইয়াৰ প্ৰচলনটো কমি আহিছে, এইটো বহুত ভাল কথা। কিন্তু যদি আজিও চাব যায় বিহাৰ, তাৰপিছত এই উত্তৰ প্ৰদেশ, ইয়াত মানে যৌতুকটো বহুত বেছি, মানে ছোৱালীক মানে ৰেচপেক্টে নিদিয়ে, ইয়াতৰ কাৰণে যৌতুকে বুলি ধৰো আছে, কোনোবাই যদি 1 লাখ টকা কামায় তাৰ যৌতুকটো এনেকুৱা হ'ব। ৰিপুৰে নতুন ফোন লৈছে, জেনেৰেলি বিয়াৰ পিছত বাচ্চাৰ লগত থাকিব লাগে। পাতলে কি কৰবা, বাচ্চাটো ধৰা থাকি, ধৰা বাচ্চাটো হোৱাৰ পিছত বাচ্চাটোৰ লগত লগাবা নে তুমি? তিৰিমেন, গম পাইছা নে নাই?
বিয়ার পিছত প্রোফাইলত মোর ফটো লাগিব, বাচ্চা মোর ড্রিম, এটা প্রমোশন মারি, এটা দা গোল্ডেন সিলভার ফলে সব কিন্তু তোমার লগলে কিবা এটা মানে ভক্তি আই গৈছে, মোরো কাজ ইমান হৈ যায়, ময়ো কাজ এনেকুৱা এটা ঘটনা পাৰো, আৰু মোৰ কথা কথা আপোনালোকে জানে বিয়াৰ ভিডিঅ' আজিকালি বনালে তাম ভিউ পাই, তো সেই কারণে মানে আপোনালোকে বিয়া পাতক সবে, ময়ো ভিউ কাৰণে বিয়া কৰিলো নেকি, মোৰো মন যায় আকৌ একবাৰ বিয়া পাতিব, হয় নেকি, কিন্তু নোৱাৰা তুমি এইফালে আমি যাব ওলালো, চাহ দা খালো, ডিম্পুদার ঘরটো দেখালো আপনার আকো একবার কইসো বিয়াত আহিবা নিমন্ত্রণ থাকিল, বর্মা আর বর্তাক লই আইবা, বর্তাক বাৰু লগ নাপালে বর্মাকে মাতিলো, তো এতিয়া আমি রাখ চাব যাও, নলবাৰী আহিছে যেহেতু রাখটো চামেই ন, তো নেক্সট ভিডিও তো রাখর ভিডিও হব, তো কন্টিনিউ করো আপনার ভিডিওটো, বাই বাই, যদি চ্যানেল নতুন হয় সাবস্ক্রাইব করব, আর কি করব লাইক করব, লাইক তো বহুত ডাঙর কথা ন, এনেকে ভিডিওটো হেক করে দিলো আন্ডার যাব, এতিয়া 1 2 3 আমি যাও, এতিয়া ইয়া জুতা সুতা পিন্দি আছে পুরা, আর কিবা কিবি মিস্ত্রির কাম করে আছে এইফালে, সদায় মিস্ত্রি লাগি থাকে ন তোমালোকর, মানে পয়সা থাকা মানু না, সদায় মিস্ত্রি, সদায় এইফালে কিবা কিবি বনাই থাকে, আর আধা স্পন্সর আই যায়, আসলে ডিম্পু রিয়েল এস্টেট এজেন্ট হয়, ব্ৰহ্মপুত্ৰৰ মাজত উমাৰন্তটো দেখে তো গাইজ এনেকে আমি তো এনেকে আমি এতিয়া ৰাখ চাব যাও, বহুত হাইলো ফুৰ্তি কৰিলো, যাও আৰু এতিয়া, এ তোমালোকৰ আমলখি কেতিয়া লাগে, কোনটো ছিজনত লাগে, নেক্সট ইতালে খাব আহিম, বৰমা আহিছো তেন্তে, বাই বাই, পূজা বা বাই, লগ পাম, অ ঠিক আছে, আমলখি খাব আহিম, দেখিছা, অ তোমাৰ ট্ৰেইনিং দিব আছে ন, সেইটো যাম।